এবাৰ মহাৰাষ্ট্ৰবাসীয়ে বিচাৰিলে ৰাহুল গান্ধীক। বিজেপি শাসিত ৰাজ্যটো জনতাই জয়গান গালে ৰাহুলৰ। মিলি গ'ল ৰাহুল গান্ধীৰ ভৱিষ্যতবাণী। মহাৰাষ্ট্ৰটো ধূলিচ্ছাত হ'ব বিজেপি। ভাৰতজোৰা যাত্ৰাই সলাই পেলালে ৰাহুল গান্ধীৰ ব্যক্তিত্ব আৰু ভাগ্য। 2014 চনত পাপ্পু বুলি ভেঙুচালি কৰা বিজেপিয়ে ৰাহুল গান্ধীৰ ৰাজনৈতিক ফিল্ডৰ বেটিঙত ইতিমধ্যে ধোৱা কোৱা দেখিছে। অনাগত 5খন ৰাজ্যৰ বিধানসভা নিৰ্বাচনক লৈ বিজেপি এক প্ৰকাৰ হতাশ হ'বলগীয়াৰ দৰে পৰিস্থিতিৰ সৃষ্টি হৈছে। মধ্যপ্ৰদেশত প্ৰতিষ্ঠান বিৰোধী ঢৌ, ৰাজস্থানত বিজেপিত দেখা দিয়া বিসম্বাদ, তেলেংগানা বিজেপিৰ বিসম্বাদ, ছত্তীশগড়ত বিসম্বাদে জুৰুলা কৰিছে বিজেপি। মহাৰাষ্ট্ৰ বিজেপিৰ সভাপতি চন্দ্ৰশেখৰ বাৱনে অলপতে নিজেই মহাৰাষ্ট্ৰৰ এটা অঞ্চলত কিছুসংখ্যক লোকক তেওঁলোকে কাক ভাৰতৰ প্ৰধানমন্ত্ৰী হিচাপে বিচাৰে সেই বিষয়ে প্ৰশ্ন কৰিছিল। লাইভত সোধা সেই প্ৰশ্নৰ উত্তৰত সকলোৱে 2024ত ৰাহুল গান্ধীক তেওঁলোকে প্ৰধানমন্ত্ৰী হিচাপে বিচাৰে বুলি মত প্ৰকাশ কৰিছিল। বিজেপিৰ সভাপতিগৰাকী এই অনাকাংক্ষিত উত্তৰত হতভম্ব হৈ পৰিছিল। অৰ্থাৎ মহাৰাষ্ট্ৰৰ দৰে বিজেপি শাসিত ৰাজ্যত জনতাই কংগ্ৰেছ নেতাক প্ৰধানমন্ত্ৰী হিচাপে বিচৰা বিষয়টোৱে এক প্ৰকাৰ স্তম্ভিত কৰিছে বিজেপিক। আনহাতে গৃহমন্ত্ৰী অমিত শ্বাহে এখন সভাত 2024 চনত কাক প্ৰধানমন্ত্ৰী হিচাপে বিচাৰে বুলি প্ৰশ্ন কৰিছিল। অমিত শ্বাহৰ সেই প্ৰশ্নটোকে ভিত্তি হিচাপে লৈ সমীক্ষা চলাইছিল News24ে। News24ৰ সমীক্ষাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক 23% আৰু কংগ্ৰেছ নেতা ৰাহুল গান্ধীক 61% প্ৰধানমন্ত্ৰী হিচাপে বিচাৰে বুলি তথ্য প্ৰকাশ পাইছিল। সৌ সিদিনালৈকে বিজেপি নেতৃত্বৰ দৃষ্টিত পাপ্পু হৈ থকা ৰাহুল গান্ধীৰ শেহতীয়া কৰ্মকাণ্ডই বিজেপিৰ বাবে কঢ়িয়াই আনিছে চৰম অস্বস্তি। সমাজৰ বিভিন্ন শ্ৰেণীৰ লোকৰ লগত মিলা মিছা কৰি ৰাহুল গান্ধীয়ে বাস্তৱ জীৱনত বিভিন্ন শ্ৰেণীৰ লোকে সন্মুখীন হোৱা সমস্যাবোৰ ভালকৈ অনুধাৱন কৰিছে। সেয়েহে ৰাহুল গান্ধী হৈ পৰিছে এক পৰিপক্ক ব্যক্তিত্বৰ গৰাকী। ৰাহুলৰ বাবে য'তে ত'তে লাগিছে আহুল। যিমানেই ৰাহুল জনমুখী হৈছে সিমানেই বিপদ বাঢ়িছে বিজেপিৰ। বিৰোধী দলৰ নেতা তথা কংগ্ৰেছৰ সাংসদ ৰাহুল গান্ধীয়ে অলপতে ৰাজস্থানৰ জয়পুৰৰ মহাৰাণী কলেজলৈ গৈ তাৰ ছাত্ৰীসকলকো সাক্ষাৎ কৰিছিল। এই সাক্ষাতৰ সময়ত তেওঁ কলেজখনৰ ছাত্ৰীসকলৰ লগত বিভিন্ন বিষয়ে আলোচনা কৰিছিল। বৰ্তমানৰ পাঠ্যক্ৰম, ছাত্ৰী হিচাপে সমাজখন কেনেকৈ গ্ৰহণ কৰে, জীৱনৰ ওপৰত ধাৰণা কি, টকাৰ মূল্য কিমান, জীৱনত আটাইতকৈ ডাঙৰ গুণ কি আদি বিষয়সমূহত মত বিনিময় কৰে ৰাহুল গান্ধীয়ে। সেইদিনা জয়পুৰৰ মহাৰাণী কলেজত ৰাহুল গান্ধীৰ ভ্ৰমণে ৰাহুল গান্ধীৰ ব্যক্তিত্বৰ এক নতুন দিশ দাঙি ধৰিলে। ৰাহুল গান্ধী যে য'তে ত'তে মিলি যাব পৰা এগৰাকী সহজ মনৰ ব্যক্তি সেই কথা স্পষ্ট কৰি দিলে। ভাৰতজোৰা যাত্ৰাই সলাই পেলোৱা ৰাহুল গান্ধীৰ সহজ সৰল ব্যক্তিত্বই নৱপ্ৰজন্মক আকৰ্ষিত কৰিছে। এইটো কংগ্ৰেছ দলৰ লগতে ইণ্ডিয়া মিত্ৰজোঁটৰ বাবেও এক ধনাত্মক দিশ। দেশৰ গৰিষ্ঠ সংখ্যক নৱপ্ৰজন্মই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ভাল পোৱাৰ বাবেই আৰু তেওঁলোকে সমৰ্থন দিয়াৰ বাবেই বিগত লোকসভা নিৰ্বাচনত নিৰংকুশ সংখ্যাগৰিষ্ঠতা লাভ কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু বিজেপি দলে। ৰাহুল গান্ধীৰ বৰ্তমানৰ ব্যক্তিত্বই সাধাৰণ জনতাক যথেষ্ট আকৰ্ষিত কৰিছে। ৰেল ষ্টেচনৰ কুলিৰ পৰা জমেটোৰ ডেলিভাৰী বয়লৈকে, হাৰিয়ানাৰ সাধাৰণ মহিলাৰ পৰা IASৰ কোচিং কৰি থকা ছাত্ৰ ছাত্ৰীলৈকে, গেৰেজ মেকানিকৰ পৰা খেতিয়কলৈকে সকলোৰে লগত মত বিনিময় কৰি তেওঁলোকৰ বাস্তৱ সমস্যা সম্বন্ধে অভিজ্ঞতা আহৰণ কৰিছে ৰাহুল গান্ধীয়ে। শেহতীয়া জয়পুৰৰ মহাৰাণী কলেজ ভ্ৰমণেও ৰাহুল গান্ধীৰ আন এটা দেশ পোহৰাই তুলিলে। ৰাহুল গান্ধীয়ে বিগত 23 ছেপ্টেম্বৰত দিল্লীৰ আনন্দ বিহাৰ ষ্টেচনত গৈ কুলিসকলক সাক্ষাৎ কৰি সমস্যাৰ বুজ লৈছিল। কুলিৰ সমস্যাৰ বুজ লৈ সমাধানৰ প্ৰতিশ্ৰুতি দিয়াৰ পিছতেই কেন্দ্ৰীয় ৰেল মন্ত্ৰালয়ে কুলিৰ মজুৰি বৃদ্ধি কৰিবলৈ বাধ্য হৈছিল। উল্লেখ যে বিভিন্ন দাবী, প্ৰতিবাদ আদিৰ পিছতো কুলিৰ মজুৰি বিগত 7 বছৰে বৃদ্ধি কৰা নাছিল কেন্দ্ৰীয় চৰকাৰে। মুঠতে ৰাহুল গান্ধী এতিয়া প্ৰধানমন্ত্ৰী মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহৰ বাবে প্ৰচণ্ড মূৰৰ কামনি। তাতে আকৌ গেলাত টেঙা দিয়া দি মহাৰাষ্ট্ৰৰ দৰে বিজেপি শাসিত ৰাজ্যত তাকো আকৌ স্বয়ং বিজেপি সভাপতিয়ে চলোৱা সমীক্ষাত ৰাহুল গান্ধীক প্ৰধানমন্ত্ৰী হিচাপে বিচৰাটোৱে এক প্ৰকাৰ চৰম হতাশালৈ ঠেলি দিছে বিজেপিক। নিউজ ডেস্ক রিপোর্ট, দ্য ক্রস কারেন্ট।